तो गाइस माइडिया ही पाई गलो ही तो गाइस एखने হৈছে ঢলাহদিয়া ব্রিজ ইন্ডিয়াৰ सबसे দীঘল ব্রিজখন गाइस रास्ता साहब पूरा फक हेलो गाइस वेलकम बैक टू माय यूट्यूब चैनल तो आज गई आছো अरुणाचल प्रदेश माइडिया तो केनेकुवा की হয় গম নাপাও বৰষুণ দি আছে অলপ চলপ জায়গা পাম নাপাম হেতু গম নাপাও আৰু বৰফ পৰি আছে না হেতু গম নাপাও সিওৰ নহয় তো গৈছো আৰু ইয়াতে বৰষুণো অলপ চলপ দি আছে तो गाइस मोर भिडिओ क्वालिटी बहुत बेसि बेया होइसे तो याते रखी कैमेराটো सफा करिलो तो तार पिছত ठीक हबो सो गाइस एखने होइसे ঢলাহদিয়া ब्रिज इंडियार सबसे दीघल ब्रिजখন 9.5 किलोमीटर दৈৰ্ঘ্য ইয়াৰ तो ইয়াতে रखिसु तो रखि रेंकुट सेंकुट पिनिलो बरखुनটো দি আছে আৰু এতিয়াও বহুত দূৰ যাবলৈ আছে ইয়াৰ পৰা তো বৰখুনটো পুৰা দিছে আগত কি হ'ব গম নাপাও তো এটোই আৰু এ চাওক ইমান দীঘল ব্ৰিজখন তো চাই হেক কৰিব নোৱাৰে 9.5 কিলোমিটাৰ কেনেকৈ হেক কৰিব তো হেতুৱে বহুত দীঘল ব্ৰিজ তো ইয়াতে এতিয়া ফটো কেইটামান মাৰি লওঁ তাৰপিছত ৰেংকুট চেংকুট পিন্ধি ইয়াৰ পৰা ওলাই যাম সো গাইস এতিয়া ঢলাহদিয়া দলঙৰ পৰা ওলাই দিলো তো এবাৰ লগৰটোৱে চলাইছে মই অলপ বহিছো বহুত বেছি ঠাণ্ডা পৰিছে বৰষুণো দি আছে তো বৰষুণটো দিছে কাৰণে পুৰা ৰেংকুট চেংকুট পিন্ধি ললো আগত কি হ'ব গম নাপাওঁ আৰু পৰিস্থিতি কি হৈ আছে বৰষুণটো তামাম দি আছে তো আগত গম পাম আৰু কি হয় সো গাইস এতিয়া আমি হদিয়া পাৰ হলো আৰু আপোনালোকে যদি মাইডিয়া আহে হদিয়া পাস বনাই ল'ব লাগিব তো হদিয়াত পাস বনালো তো বাইকৰ নম্বৰ দি পিনি তেনেকৈ পাস বনাব লাগে তো পইচাটো আমি দুখন বাইক আহিছিলোঁ তো দুখন বাইকৰ 120 লৈছে তো মানে 4জন মানুহ ধৰক এজন মানুহৰ 30 টকা তো বেছি নহয় তো এই পাসটো হদিয়াতে বনাই ল'ব হদিয়া যোনখন পুলিচ থানাখন পাৰ হৈ পিনি আছে তাতে তো যদি পাঁচখন নবনাই আগত যাব নোৱাৰে আগত ৰখাই দিব আপোনাক ৰয়িং মানত তো হেতু কাৰণে পাঁচখন ইয়াতে বনাই ল'ব বঢ়িয়াকৈ তো আমিও বনাই ল'লো তো এতিয়া বৰষুণটো অলপ কমিছে সেইকাৰণে আকৌ মটৰ ব্লগ ষ্টাৰ্ট কৰি দিলোঁ গাইস এখন ৰয়িঙৰ গেট আৰু ইয়াৰ পৰা ৰয়িং ষ্টাৰ্ট হৈ গ'ল তো মাইডিয়ালৈ আৰু এতিয়াও আছে 60 কিলোমিটাৰ ৰয়িং পাই গ'লোঁ ইয়াৰ পৰা আৰু 54 কিলোমিটাৰ আছে মাইডিয়ালৈ আৰু নদীখন পুৰা শুকান দেখোনে পুৰা শুকান হৈ আছে নদীখন পানী চানী একো নাই তো পানী থাকিলে বহুত ভাল লাগে এখনত এই অলপমান আছে সাইডৰ ফালে তো ইয়াতে নৰখো ডাইৰেক্ট যাওঁ ৰখিলে বহুত লেট হৈ যাব তাতে বৰষুণটো দি আছে আগত আৰু মটৰ ব্লগ কৰিব পাৰিম নোৱাৰিম গম নাপাওঁ তো এডোখৰ পাৰিছোঁ কৰিছোঁ আৰু আগত গৈ খুলিব লাগিব চাগে GoPro তো চাই লওঁ কি হয় আগত हाँ सर यस सर ओके सर ओके ठीक है सर थैंक हाँ तो याते एंट्री কৰিব লাগিব हाँ वहाँ पे एंट्री करना पड़ेगा सर वहाँ पे बर्फ होगा कि नहीं माइडिया में होगा ना रास्ता क्या खराब है क्या रास्ता नहीं ठीक है पक्का रोड है लेकिन पतला हो जाएगा सिंगल लेन है अच्छा ठीक है तो इफाले हदियात দিব হেতু অৰুণাচল এন্ট্ৰি কৰা হেতু পাস দিব আৰু ইয়াতে এখন গেট আছিলে তো এই গেটখনত এখন পারমিট দিব এখন মানে মাইডিয়া যাবলৈ তো পারমিটটো ইয়াত দিব তো তাত 120 টকা লৈছিল আৰু ইয়াত 80 টকা লৈছে তো দুখন বাইকৰ 80 টকা লৈছে তো এটো মাইডিয়া যাবৰ কাৰণে ইয়াত পারমিটটো ল'ব লাগিব আৰু হেতু অৰুণাচল এন্ট্ৰি কৰিবলৈ তো দুইটাই লাগিবই তো আমাৰ ভিউ পাই গৈছো হি গাইস ৰাস্তা অলপ চলপ বেয়া আছে আৰু তাতে মোৰ বাইকখনৰ জানাই একদম ঘাট নাই চকাত ঘাট নাথাকে হ্যাঁ একদম স্লো যাব লগা হৈছে পুৰা স্লিপ কাটি আছে সেইকাৰণে একদম 30-40 গৈ আছো এফালে বৰষুণ তো এফালে বৰষুণটো বেছিকৈ হৈছে এইডোখৰ পৰা ৰাস্তা ঠেক সোমাইছেনে ইয়াৰ পৰা ৰাস্তা সৰু আৰু এইটো ভিউ পইণ্ট নেকি ओ भाई रास्ता साउक व्यू चेक करो गाइस यार पर रास्ता तो पूरा सिंगल रोड हो गल तो यार पर एकदम लाहे लाहे যাব লাগিব बहुत रिस्की হয় আগফালৰ পৰা গাড়ী চাৰিও আহিব डेंजार रास्ता मो शिलंग
চেৰাপুঞ্জীত যাওঁতেও ইমান বেছি কষ্ট হোৱা নাছিল, ইমান মানে ডেঞ্জাৰ ৰাস্তা নহৈছিল, কিন্তু এইটো বহুত ডেঞ্জাৰ ৰাস্তা। ৰাস্তাটো একদম সৰু, তাতে বৰষুণ। গৈ আছোঁ, ইয়াতে অলপ ৰখি লৈছোঁ। ৰাস্তাটো চাওক, একদম সৰু ৰাস্তাটো, বহুত প্ৰব্লেম হৈছে সেইকাৰণে, আৰু বহুত শ্লিপ হৈছে বাইকখন, তো সেইটো কাৰণে বহুত টাইম লাগিছে। তো এতিয়া আমি আধাও অহা নাই মাইদিয়া হেৰিয়ত, আৰু আধাতকৈ বেছি আছে। গৈ আছোঁ, তো চাওক ভিউবিলাক বহুত ধুনীয়া, কিন্তু বহুত ফগ হৈ আছে, মানে তামাম কুঁৱলী পৰি আছে, সেইকাৰণে ভালকৈ মানে দেখা পোৱা নাই। এনেই বঢ়িয়া হৈ আছে, বাকী একো প্ৰব্লেম নাই, কিন্তু বহুত শ্লিপ হৈছে আৰু টাৰ্ণিংবিলাকত, সেইটো কাৰণে প্ৰব্লেম হৈছে। তো একো নাই, লাহে লাহে গৈ আছোঁ, আগত লগ পাই আছোঁ। ভিউ চেক কৰোঁ গাইজ, ইয়াত মানুহৰ ঘৰো আছে, আৰু পূৰা আগফালে ফগ, ভিউ একদম ধুনীয়া, তামাম ঠাণ্ডা হৈছে। আগততো যদি বৰফ আছে বহুত বেছি ঠাণ্ডা হ'ব, ইমানটো নাথাকিব, অলপ চলপ থাকিব পাৰে বৰফ। এইফালে পূৰা গাড়ী পাল্টি মাৰি আছে ইয়াত, এইখন দেখি নাপাব, গাড়ী এখন পূৰা উল্টা হৈ আছে। তো এইটোৱে বহুত ৰিস্কি ৰাস্তা, বহুত ডেঞ্জাৰ। তো এইটোৱে যদি ইয়াত মাইদিয়া আহে বহুত চাই মেলি আহিব, আৰু বাইকত যদি আহে বাইক অলপ ভাল বাইক, ভাল কণ্ডিশ্যনৰ বাইক লৈ আহিব। বহুত আপ হয়, বহুত ডেঞ্জাৰ ৰাস্তা, বহুত ওপৰত উঠি আছোঁ। তো এতিয়াও মানে বহুত আৰু 20 কিলোমিটাৰমান যাবই আছে। তো এইডোখৰত পূৰা বৰষুণ দি আছে, মটৰ ব্লগ কৰিব পাৰিম নোৱাৰিম গম নাপাওঁ। এইফালে কেমেৰাটোত মুচি মুচি ব্লগ কৰি আছোঁ, কেমেৰাটো পূৰা তিতি আছে। গাইজ ৰাস্তা চাওক, পূৰা ফগ হৈ আছে, ৰাস্তাত একো দেখি পোৱা নাই, একদম বগা চবফালে, মানে ওচৰতে দেখি পোৱা নাই, একদম ফগ, পূৰা ফগ হৈ আছে ৰাস্তা। চাওক পূৰা কুঁৱলী, বৰফ পাম নাপাম নাজানো, কিন্তু ৰাস্তাটো বহুত ডেঞ্জাৰ, কিন্তু কিবা এটা ভালো লাগিছে বাৰু। তো গাইজ এইডোখৰ ঠাণ্ডা, বহুত বেছি ঠাণ্ডা এইডোখৰত, আৰু 7 কিলোমিটাৰ আছে মাইদিয়া পাছলৈ। তো বৰফ আছেনে নাই গম নাপাওঁ, কিন্তু বহুত মজা লাগিছে, কষ্ট হৈছে, ঠাণ্ডাও লাগিছে, বহুত বেছি ঠাণ্ডা, হাত একদম কাম কৰা নাই। এইফালে ৰাস্তা চাওক, আৰু একদম দেখি পোৱা নাই, পূৰা ফগ হৈ আছে, মানে একদম দেখিয়ে পোৱা নাই, পূৰা ফগ, আপোনালোকে চাব পাৰে, চাওক। তো আহি মাইদিয়া গেট পাই গ'লোহি। তো ইয়াতো আকৌ কিবা হেৰি এটা দিলে, মানে 3টা জেগাত পাছ ল'বলগীয়া হৈছে। তো ইয়াতো এজনত আকৌ 20 টকাকৈ লৈছে, মানে এইটো টিকেট টাইপৰ হৈছে আৰু। তো এইফালে চাওক পূৰা ফগ, আৰু ঠাণ্ডাটো ক'বই নালাগে, আল্টিমেট বহুত বেছি ঠাণ্ডা, মানে বহুত বেছি অভাৰ ঠাণ্ডা একদম। তো বলক গাইজ, ৰাস্তা চাওক পূৰা ফগ, মানে ৰাস্তাত অনলি ফগ দেখি আছোঁ, একোৱে দেখি পোৱা নাই। আৰু বেছি নাই, 2 কিলোমিটাৰমান আছে চাগে মাইদিয়া পাছলৈ। তো গাইজ মাইদিয়া আহি পাই গ'লোহি। তো এখন মাইদিয়া পাছৰ গেট। তো এতিয়া আগত যাব লাগিব, এইডোখৰত বৰফ নাই বুলি কৈছে, অলপ আগত আছে বৰফ। তো তাতে গৈ ফটো দুটামান মাৰিম, ফটো মই একদম জেগালৈকে যাব নোৱাৰিম চাগে, ৰাস্তা বহুত ডেঞ্জাৰ। তো এইটোৱে আৰু, এইডোখৰত নাই, আগত অলপ চলপ আছে বুলি কৈছে, অলপ মানে আছে আৰু। ৱেলকাম মাইদিয়া পাছ। এতিয়া ফটো চটো মাৰিবলৈ পূৰা ৰেংকুট চেংকুট খুলি লওঁ, তাৰপিছত ফটো চটো মাৰিম বঢ়িয়াকৈ। আগত বৰফো পৰি আছে, তাতো যাম, ফটো চটো মাৰিম। তো তাৰপিছত গুচি যাম আৰু। বহুত বেছি নাই বাৰু, বৰষুণটো দিলে সেইকাৰণে কমি গ'ল, কিন্তু অলপ চলপ আছে, চলি যাব। বহুত বেছি ঠাণ্ডা চাওক। Never give up, to never back down. You get through the storm, even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me. Live your life, live your dream. Oh, you in when you believe. ভাল লাগিছে, এইবিলাক চাওক পূৰা স্ন'ফল হৈ আছে। কিমানো দূৰ, 1 কিলোমিটাৰ অহা নাই। এইবিলাক চাওক পূৰা স্ন'ফল হৈ আছে।
snowball. তো মাইডিয়াৰ পৰা যাওঁ আৰু বহুত বেছি ঠাণ্ডা পৰিছে আৰু পুৰা ফক ফক হৈ আছে ৰাস্তাত তো ফটো চটো মাৰি ল'লোঁ ইমান বেছি বৰফ নাছিল অলপ চলপ আছিল তো সেইখিনিতে এক্সাক্ট ফটো মাৰিলোঁ আৰু তো এইফালে ৰেডি অবিনাশ এইফালে আৰু ৰেডি তো এতিয়া যাওঁ আৰু যাওঁতে বহুত বেছি টাইম লাগি যাব পুৰা ফক হৈ আছে ৰাস্তাত একো দেখিয়ে নাপায় তো দেখাই তো গাইজ আমি আহি পাই গ'লোঁ ৰয়িং তো বাইক চাইকবিলাক তাত থৈ দিছোঁ আৰু এতিয়া পানীত আহিছোঁ ইমান ঠাণ্ডা যদিও পানীত আহিছোঁ তো মাইডিয়াৰ পৰা আহি গ'লোঁ তো এতিয়া চাওঁ GoProটো ৱাটাৰ টেষ্ট কৰি চাওঁ তো এইফালে GoProটোৰ ৱাটাৰ প্ৰুফ টেষ্টিং হৈ আছে তো এতিয়া এইটো পানীৰ তলত ভৰাম তো চাওক তো গাইজ মাইডিয়াৰ পৰা আহোঁতে মানে বহুতখিনি দেৰি হৈ গৈছিল পিছত ৰয়িঙত পূৰা মানে গা চা ধুই GoProটো ৱাটাৰ টেষ্ট কৰিলোঁ তো তাৰপিছত গুচি আহোঁতে মানে বহুত বেছি দেৰি হৈ গ'ল আৰু বৰষুণো দিলে ৰাস্তাত তো সেইটো কাৰণে ভিডিঅ'টো এণ্ড কৰা নহ'ল তো ভিডিঅ'টো এতিয়া আহি গুৱাহাটী পালোহি ৰমেশ ষ্টেডিয়াম তো ইয়াতে আহি এণ্ড কৰিছোঁ আৰু তো কালি আহি পালোহি গুৱাহাটী কালি ৰাতি হৈ গ'ল পাওঁতে আৰু এতিয়া নতুন দাঁত এটা ওলাইছে মানে সেইকাৰণে বহুত বেছি বিষ হৈছে তো তেনেকৈ ভিডিঅ'টো এণ্ড কৰা নহ'ল কাৰণে তো ভিডিঅ'টো এণ্ড কৰিছোঁ তো ঠিক আছে নেক্সট ভিডিঅ'টো আৰু আহি আছে এতিয়া ডিগবৈ টু গুৱাহাটী ৰাইড ভিডিঅ'টো আহি আছে তো সেইটোৱে আৰু তো আজিৰ ভিডিঅ'টো মানে যদি ভিডিঅ'টো চাই ভাল পালা লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবা আৰু যদি মোৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবা তো লগতে ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি অলপ টেপ কৰি দিবা তো লগ পাম বেলেগ ভিডিঅ'ত তো আজিলৈ ইল দেন টাটা বাই বাই